নমস্কাৰ, এয়া আজি গুৱাহাটী পানীখাটীয়া দৃশ্য হয়। ছোৱালীসকলৰ খোজকঢ়া আছে 16 কিলোমিটাৰ, আৰু দেখিছে নামতহে একচুৱেলি খোজকঢ়া আছে, কিন্তু সকলো ছোৱালীয়ে দৌৰিয়ে আছে আৰু ভালেই কৈছে তেওঁলোকে দৌৰিছে, কাৰণ 16 কিলোমিটাৰ খোজকাঢ়ি ইমান কষ্ট কেনেকৈ কৰিব, গতিকে দৌৰিছে, ভালেই কৰিছে। গতিকে 4 ঘণ্টাৰ আগতে সকলো ছোৱালী পাছ কৰিছে, মানে কিছুমান ছোৱালী 3 ঘণ্টাত সোমাই গৈছে, আৰু এইটো গ্ৰুপত প্ৰায় 500মান ছোৱালী দিছে। 500 ছোৱালীৰ ভিতৰত প্ৰায় 480জনী 470জনী তেনেকুৱা ছোৱালী পাছ কৰিছে, মানে যি 20-30জনী ফেইল কৰিছে সেই 20-30জনীয়ে মানে তেওঁলোকে খোজ নাকাঢ়িলে, মানে উভতি আহিলে আধাতে বা আধাতে ক'ৰবাত ৰখি দিলে তেনেকুৱা কৰিলে, কিন্তু সকলো ছোৱালীয়ে পাছ কৰিছে, 500 দিছে এটা এটা গ্ৰুপত। বাকী এয়া পানীখাটীয়া দৃশ্য হয় ফৰেষ্টৰ খোজকঢ়া, 16 কিলোমিটাৰ ছোৱালীসকলৰ টাইম যিহেতু 4 ঘণ্টা দিছে, আৰু তেওঁলোক প্ৰায় সোনকালে আজি আহিছিল, মানে প্ৰায় 4:30 বজাৰ পৰা ৰাতিপুৱা লাইন পাতিছে, আহি আহি 7 বজাৰ পৰা ভিতৰত সোমোৱাইছে, আৰু সোমোৱাই কৰি প্ৰায় 9:30 বা 10 বজাৰ পৰা তেওঁলোকক মানে খোজকঢ়া আৰম্ভ কৰাইছে। হয়তো নামতহে খোজকঢ়া, মানে সকলো ছোৱালীয়ে মানে ৰানিঙে কৰিছে, এইটো তোমালোকে নিশ্চয় মন কৰিছা, ভিডিঅ'তে গম পাই গৈছা, সকলো ছোৱালীয়ে খোজেই কাঢ়িছে, বন্ধু বান্ধৱীসকল মন কৰিবা। আৰু কিছুমানৰ ভাইবাৰ টেষ্ট আছে কাইলৈৰ পৰা, আৰু যাৰ এতিয়া এডমিট কাৰ্ড আহি গৈছে, কিছুমানে হয়তো ভাবিছে যে মই খোজকাঢ়িবলৈ নেযাওঁ, মই ভাইবাৰ কাৰণে যিহেতু এডমিট আহি গ'ল, সেইটো তোমালোকে ভুল নকৰিবা, খোজকাঢ়িবলৈ যাবাই, কাৰণ খোজকঢ়াত পাছ কৰিলেহে তেতিয়া তোমালোকৰ মেৰিটত নাম আহিব। বাকী তোমালোকে এনেই খোজ নাকাঢ়ি পেলাই ভাইবাৰ দিবলৈ গ'লে তোমালোকৰ কোনো মানে ভেলু নাথাকিব। বাকী এতিয়া মন কৰিছে এয়া গুৱাহাটী এয়া ফৰেষ্টৰ খোজকঢ়া এইটো ভিডিঅ' হয় ছোৱালীসকলৰ 16 কিলোমিটাৰ, টাইম 4 ঘণ্টাত। বাকী ধন্যবাদ, ভিডিঅ'সমূহ চাই থাকিবা, মোৰ চেনেলটোৰ লগত তোমালোকে যোগাযোগ হৈ থাকিবা, যিকোনো চাকৰি ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবা, আৰু এনেকুৱা ধৰণৰ সদায় ৰিয়েল আপডেটসমূহ দিবলৈ চেষ্টা কৰিম। নিৰুত পলাখাম টিপ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আকৌ এবাৰ কৈছোঁ ধন্যবাদ, জয় অসম।